প্রভুভক্ত হিসাবে অভিহিত কুকুর। কুকুরু যে অনুভৱী হব পাৰে সেয়া আপুনি জানেনে? শুনি আচৰিত যেন লগা এক খবৰ, এটা কুকুৰক সমাধিস্থ কৰিছে কুকুৰে। মানুহে মানুহৰ বাবে আজি অকণো নেভাবে, মানুহৰ প্ৰতি মানুহৰ নাই আদৰ। ইয়াৰ অজুহাততেই হয়তো একাংশই চৌপাশৰ জীৱ জন্তুৰ কেতবোৰ ঘটনা উপভোগ কৰি পায় পৰম সন্তুষ্টি। ছচিয়েল মিডিয়াত ভাইৰেল হোৱা এটি দৃশ্যই এতিয়া মানুহক অবাক কৰি তুলিছে। প্ৰেম, বেদনা, আঘাত আদিৰ অনুভৱবোৰৰ বহিঃপ্ৰকাশ কেৱল মানুহৰ মাজতেই দেখা পোৱা যায়। হয়তো তাৰ বাবেই মানুহক জীৱশ্ৰেষ্ঠ বুলি অভিহিত কৰা হৈছে। কিন্তু ক্ৰমশ মানুহৰ মাজৰ পৰা যেন অনুভূতিবোৰ নোহোৱা হ'ব ধৰিছে, যাৰ পৰিণতিত মানুহৰ মাজত তীব্ৰতৰ হৈছে সংঘাত। আমাৰ এই প্ৰতিবেদনত দেখুৱাব বিচাৰিছো নিমাখিত অবলা জন্তুৰ যে অনুভূতি থাকে। আপুনি মই লাজ পাব পৰা এই ঘটনা। ভিডিঅ'টোত দেখুওৱা হৈছে স্পষ্টভাৱে এটা কুকুৰৰ মৃতদেহ সমাধিস্থ কৰিছে কেইবাটাও কুকুৰে। প্ৰিয় সংগীৰ শেষকৃত্য সম্পাদনৰ দায়িত্ব লৈছে এই এদল কুকুৰে। ভিডিঅ'টো এজন IAS অফিচাৰ অৱনীশ শৰণে ছচিয়েল মিডিয়াত শ্বেয়াৰ কৰি মানুহৰ বাবে প্ৰশ্ন কৰি তুলিছে। কুকুৰ জন্তু হ'ব পাৰে, সঁচাকৈ কুকুৰে কুকুৰৰ শেষকৃত্য সম্পাদন কৰা এই বিশেষ ভিডিঅ'টোৱে মানুহক ভবাই তুলিবলৈ বাধ্য কৰাইছে। News Desk Report, TNL News.